সোণালী বৰণৰ টুপিমুৰীয়া বান্দৰ, এটা দুটা নহয়, দুষ্প্ৰাপ্য প্ৰজাতিৰ এজাক সোণালী বৰণৰ টুপিমুৰীয়া বান্দৰ। কাজিৰঙাৰ দৃশ্য এয়া। কাজিৰঙাৰ কাষেৰে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়ত কৰা পথচাৰীক বুঢ়া পাহাৰ অঞ্চলৰ মনোমোহা প্ৰকৃতিৰ লগতে টুপিমুৰীয়া বান্দৰৰ মন পৰহা এই দৃশ্যই মন সজীৱ কৰি তুলিছে। এজাক সোণালী বৰণৰ টুপিমুৰীয়া বান্দৰ আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলৰ যি ৰাষ্ট্ৰীয় ঘাইপথ, ঘাইপথৰ কাষতে দেখুৱাম এই দৃশ্য। এয়া চাওক, গছত এয়া টুপিমুৰীয়া বান্দৰ আৰু এই ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে এনেদৰে গছসমূহত আশ্ৰয় লৈ থাকে এই বিশেষ বান্দৰবিধে। প্লেংগুৰ খ্যাত এই দুষ্প্ৰাপ্য বান্দৰৰ মন পৰসা দৃশ্য এতিয়া আকৰ্ষিত কৰিছে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথৰে যাতায়াত কৰা পথচাৰীক। ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ এই গছসমূহতে উমলি জামলি এজোপা গছৰ পৰা আন এজোপালৈ জঁপিয়াই থাকে এই বান্দৰৰ জাকটোৱে। টুপিমুৰীয়া বান্দৰ উত্তৰ পূব ভাৰতত সচৰাচৰ দেখা পোৱা এবিধ বান্দৰৰ প্ৰজাতি। নদী আৰু পাহাৰৰ সংগমস্থলীৰ চিৰসেউজীয়া বনাঞ্চল টুপিমুৰীয়া বান্দৰৰ প্ৰধান বসতিস্থল। বিশ্বৰ অন্যান্য দেশ যেনে বাংলাদেশ, নেপাল, ভূটান, চীন আৰু ম্যানমাৰতো এই প্ৰজাতিৰ বান্দৰ দেখা যায়। মূৰত থকা ক'লা বা মটীয়া ৰঙৰ নোমবোৰ দেখিবলৈ টুপিৰ আকৃতিৰ, সেয়ে এইবিধ প্ৰজাতিৰ বান্দৰক ইংৰাজীত কেপ লেংগুৰ আৰু অসমীয়াত কোৱা হয় টুপিমুৰীয়া বান্দৰ। ৰাষ্ট্ৰীয় উদ্যানখনৰ বিশেষকৈ বুঢ়া পাহাৰ বনাঞ্চলত টুপিমুৰীয়া বান্দৰৰ প্ৰজাতিটো দেখিবলৈ পোৱা যায়। বুঢ়া পাহাৰৰ পৰা দিবাকৰ দাস, News18 অসম নৰ্থ ইষ্ট। সোণালী বৰণৰ টুপিমুৰীয়া বান্দৰ, এটা দুটা নহয়, দুষ্প্ৰাপ্য প্ৰজাতিৰ এজাক সোণালী বৰণৰ টুপিমুৰীয়া বান্দৰ। কাজিৰঙাৰ দৃশ্য এয়া। কাজিৰঙাৰ কাষেৰে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত কৰা পথচাৰীক বুঢ়া পাহাৰ অঞ্চলৰ মনোমোহা প্ৰকৃতিৰ লগতে টুপিমুৰীয়া বান্দৰৰ মন পৰসা এই দৃশ্যই মন সজীৱ কৰি তুলিছে। এজাক সোণালী বৰণৰ টুপিমুৰীয়া বান্দৰ আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলৰ যি ৰাষ্ট্ৰীয় ঘাইপথ, ঘাইপথৰ কাষতে দেখুৱাম এই দৃশ্য। এয়া চাওক, গছত এয়া টুপিমুৰীয়া বান্দৰ আৰু এই ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে এনেদৰে গছসমূহত আশ্ৰয় লৈ থাকে এই বিশেষ বান্দৰবিধে। প্লেংগুৰ খ্যাত এই দুষ্প্ৰাপ্য বান্দৰৰ মন পৰসা দৃশ্য এতিয়া আকৰ্ষিত কৰিছে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত কৰা পথচাৰীক। ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ এই গছসমূহতে উমলি জামলি এজোপা গছৰ পৰা আন এজোপালৈ জঁপিয়াই থাকে এই বান্দৰৰ জাকটোৱে। টুপিমুৰীয়া বান্দৰ উত্তৰ পূব ভাৰতত সচৰাচৰ দেখা পোৱা এবিধ বান্দৰৰ প্ৰজাতি। নদী আৰু পাহাৰৰ সংগমস্থলীৰ চিৰসেউজীয়া বনাঞ্চল টুপিমুৰীয়া বান্দৰৰ প্ৰধান বসতিস্থল। বিশ্বৰ অন্যান্য দেশ যেনে বাংলাদেশ, নেপাল, ভূটান, চীন আৰু ম্যানমাৰতো এই প্ৰজাতিৰ বান্দৰ দেখা যায়। মূৰত থকা ক'লা বা মটীয়া ৰঙৰ নোমবোৰ দেখিবলৈ টুপিৰ আকৃতিৰ, সেয়ে এইবিধ প্ৰজাতিৰ বান্দৰক ইংৰাজীত কেপ লেংগুৰ আৰু অসমীয়াত কোৱা হয় টুপিমুৰীয়া বান্দৰ। ৰাষ্ট্ৰীয় উদ্যানখনৰ বিশেষকৈ বুঢ়া পাহাৰ বনাঞ্চলত টুপিমুৰীয়া বান্দৰৰ প্ৰজাতিটো দেখিবলৈ পোৱা যায়।
বুঢ়া পাহাৰৰ পৰা দিবাকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট।